ফল মূল আৰু পাচলিৰ দোকানীৰ পুত্ৰ আজি বিশ্বৰ দুৰ্দান্ত পেচ বলাৰ। আই পি এলত বলিঙেৰে দিছে চমক, একেৰাহে উইকেট দখলেৰে টছ নছ কৰিছে সমুখৰ প্ৰতিদ্বন্দ্বীক। পুত্ৰৰ সাফল্যত গৌৰৱান্বিত সহজ সৰল পিতৃ। ছানৰাইজাৰ্ছ হায়দৰাবাদৰ এতিয়া নয়নৰ মণি বলাৰ উমৰণ মালিক। চলিত ছিজনত একেটা অভাৰত তিনিটা উইকেট দখলেৰে বিশ্ববাসীক চমকিত কৰিলে উমৰণে। উমৰণৰ পিতৃ আব্দুল ৰচিদ এগৰাকী ফল আৰু পাচলি বিক্ৰেতা। জম্মুৰ চহৰী চকত আছে ফল মূলৰ সৰু দোকানখন। ঘটনাটো যোৱা 17 এপ্ৰিলৰ। তেতিয়া আব্দুল ৰচিদ বহি আছে নিজৰ পাচলি আৰু ফল মূলৰ দোকানত। তেনেতে তেওঁৰ ওচৰলৈ কিছুমান দোকানীয়ে দৌৰি গৈ জনালে অভিনন্দন। উমৰণৰ পিতৃ ৰচিদ সেই সময়ত হৈছিল আচৰিত। তেওঁ প্ৰত্যুত্তৰত সকলোকে জনাইছিল সম্ভাষণ, কিন্তু ধৰিব পৰা নাছিল আচলতে ঘটনাটো কি। এজন মানুহে তেতিয়া ক'লে, আব্দুল ভাই আপনে বেটেনে কমাল কৰ দিয়া, 3 উইকেট দিয়া এক অভাৰ মে। অৰ্থাৎ উমৰণে আশ্চৰ্যকৰ কাম কৰিলে, একেটা অভাৰত ল'লে 3টা উইকেট। দোকানী পিতৃয়ে আই পি এলত তেওঁৰ পুত্ৰৰ শেহতীয়া বীৰত্বৰ বিষয়ে জানিবলৈ পোৱাৰ পাছত হাঁহিছিল আৰু সকলোকে পুনৰ ধন্যবাদ জনাইছিল। এনেতে ৰচিদৰ ফোনটো বাজিবলৈ ধৰিছিল। উমৰণে কিবা কোৱাৰ আগতেই পিতৃয়ে ক'লে, তুমি আজি মোক গৌৰৱান্বিত কৰালা। প্ৰকৃততে মেচখনত উমৰণে ছানৰাইজাৰ্ছ হায়দৰাবাদৰ হৈ দখল কৰিছিল মুঠ 4টা উইকেট। আউট কৰিছিল আৰচিবিৰ দুৰ্ধৰ্ষ বেটাৰ জিতেশ শৰ্মা, অৰ্ডেন স্মিথ, ৰাহুল চাহাৰ আৰু বৈভৱ অৰোৰাক। ৰয়েল চেলেঞ্জাৰ্ছ বেংগালুৰুৰ বিৰুদ্ধে অনুষ্ঠিত MS-ৰ অন্তিম অভাৰত উমৰণে দখল কৰিলে 3টা উইকেট। তাৰ পাছতেই পিতৃৰ দোকানত বৈছিল শুভেচ্ছাৰ বৰষুণ। 1999 চনৰ 22 নৱেম্বৰত উমৰণে জন্মগ্ৰহণ কৰিছিল জম্মুত। 23 বছৰীয়া উমৰণে 2020-21 বৰ্ষত জম্মু কাশ্মীৰৰ হৈ খেলিছিল ছৈয়দ মুস্তাক আলী ট্ৰফী। সেই একে বছৰতে বিজয় হাজাৰে ট্ৰফী খেলাৰো আছে অভিজ্ঞতা। 2021 বৰ্ষত ছানৰাইজাৰ্ছ হায়দৰাবাদৰ খেলুৱৈ টি নটৰাজনৰ ক'ভিড হোৱাৰ বাবে তেওঁৰ স্থানত দলত স্থান পাইছিল উমৰণে। চলিত বৰ্ষৰ আই পি এলতো ছানৰাইজাৰ্ছ হায়দৰাবাদৰ হৈ দলক দিছে জয়ৰ সোৱাদ। এনে এগৰাকী প্ৰতিভা সম্পন্ন ক্ৰিকেটাৰৰ পিতৃ হিচাপে গৌৰৱৰ ঠাকুৰদাৰ হৈছে পিতৃ আব্দুল ৰচিদ। পিতৃৰ আশা, উমৰণে এদিন সমগ্ৰ দেশক গৌৰৱান্বিত কৰিব, লগতে বিশ্বকাপত ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰাৰ সপোন পুহি ৰাখিছে পিতৃয়ে। ক্ৰীড়া অনুৰাগীৰ আশা, সহজ সৰল পিতৃৰ সেই আশা পূৰ্ণতা পাওক। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।